পেকেট আনবক্সিং কৰোঁ আৰু ইয়াতে আজি কি আছে আহক আপোনালোকৰ লগত একেলগে চাওঁ। পূজাৰ কালেকশ্যন হয়, সব লেটেষ্ট আপডেট হয়। ভাল লাগিলে আপোনালোকে লৈ ল'ব পাৰিব, এই ভিডিঅ'ৰ জৰিয়তে ল'ব পাৰিব, যিহেতু সময় কম আপোনালোকক আনবক্সিং ভিডিঅ'তে দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। নমস্কাৰ, মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে বেগৰ আনবক্সিং ভিডিঅ' লৈ আহিছোঁ। লাষ্ট ভিডিঅ'টোত আনবক্সিং ভিডিঅ'ত আপোনালোকে খুব ভাল পাইছে আৰু বহুতে মোক মেছেজ কৰি জনাইছে যে আপুনি যেতিয়াই আনবক্সিং কৰে আমাক ভিডিঅ' দি দিব। সেইবাবে আকৌ আনবক্সিং ভিডিঅ' লৈ আহিছোঁ, কাৰণ লাষ্ট ভিডিঅ'টোত বহুখিনি মোৰ আনবক্সিং ভিডিঅ'ৰ টাইমতেই বুকিং হৈ গৈছে আৰু এইবাৰো আশা কৰোঁ আপোনালোকে ভাল পাব। কি নতুন আপডেট আহিছে দি দিওঁ। পূজাৰ আপডেট হয়, লগতে বিয়াও আহি আছে, আপোনালোকে বস্তুসমূহ ক্ৰয় কৰি থ'ব পাৰিব। আৰু ইয়াৰ মাজতে মই জনাইছোঁ, যিহেতু আপোনালোকে মোক ইমান ধুনীয়া ধুনীয়া কমেণ্টবোৰ কৰি আছে, কমেণ্টবোৰ পঢ়ি খুব বেছি ভাল লাগে। সেই কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰিয়ে মই প্ৰায় আপোনালোকক এটা উপহাৰ দিবৰ কাৰণে চেষ্টা কৰোঁ। আৰু আজিৰ এই ভিডিঅ'টো মই এটা উপহাৰ ৰাখিম, যিসকলে কমেণ্ট কৰিব তেওঁলোকৰ ওপৰত কমেণ্টবোৰৰ ওপৰত নিৰ্ভৰ কৰি এটা উপহাৰ দিয়া হ'ব। উপহাৰটো হ'ব এয়া চাওক, ৰেগুলাৰ ইউজ কৰিব পৰা গ'ল্ডৰ ডিজাইনৰ ৰেগুলাৰ ইউজ কৰিব পৰা এযোৰ খুব ধুনীয়া ইয়াৰৰিংছ আপোনালোকক উপহাৰ হিচাপে দিয়া হ'ব। চাওঁ এতিয়া কি নতুন আপডেট আহিছে আৰু আপোনালোকৰ সন্মুখতেই মই প্ৰডাক্টসমূহ উলিয়াই চাওঁ কি নতুন আপডেট আহিছে। গোটেইবোৰ পূজা স্পেচিয়েল লেটেষ্ট আপডেট হয়। প্ৰথমতে এইটো খুলিছোঁ, খুব ধুনীয়া এটা ডাঙৰ চাইজৰ বেগ আহিছে। কালাৰটো বহুত বেছি মৰম লগা হয়, এই ওপৰৰ যিটো ডিজাইন আহিছে সম্পূৰ্ণ হেণ্ড এম্ব্ৰইডাৰী কৰা হয় আৰু ভেলভেট কাপোৰৰ ওপৰত আছে। হেণ্ডেল থাকিব, লগতে আপোনালোকে স্লিং বেগ হিচাপতো লোৱাৰ সুবিধা আছে, যিহেতু ভিতৰ ফালে আপোনালোকক ফিটা দিয়া গৈছে। ভিতৰৰ চেম্বাৰটো দেখুৱাইছোঁ, যথেষ্টখিনি আহল বহল আছে। ভিতৰত এটা পকেটো থাকিব, দুটা পাৰ্টত ল'ব পাৰিব। বিৰাট ধুনীয়া কালেকশ্যন আৰু ভিতৰত এডাল ফিটাও দিয়া গৈছে। এইডাল হৈছে ফিটাডাল, যেতিয়া আপোনালোকৰ প্ৰয়োজন হয় লগাই ল'ব পাৰিব, লগাই নল'লেও খুব ধুনীয়া হেণ্ডবেগ হিচাপত ল'ব পাৰিব। ডাঙৰ আছে, মই এয়া দেখুৱাই দিছোঁ, চাওক ডাঙৰ আছে, বহুতখিনি বস্তু কেৰি কৰিব পাৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। এই কালাৰটো ভাল লাগিলে এই কালাৰটো লৈ ল'ব পাৰিব। কালাৰ যিকেইটা আছে, কালাৰ অপশ্যনকেইটা মই দেখুৱাই দিছোঁ। চাওক খুব ধুনীয়া কালাৰ, গোটেইকেইটাই বহুত ধুনীয়া আৰু ইউনিক কালাৰ হয়। কালাৰকেইটা চাওক, বৰ ধুনীয়া ধুনীয়া কালাৰ, ষ্টাইলিছ কালাৰ আহিছে। যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো 420 + 50 ৰুপিজ শ্বিপিং আহিব। স্ক্ৰীনশ্বট লৈ ল'ব। আৰু ইয়াৰে আৰু এটা কালাৰ আছে, এইটো কালাৰ বৰ মৰম লগা কালাৰ, মেৰুন কালাৰত আহিছে। ভাল লাগিছে এই কালাৰটো। যদি আপোনালোকৰ এইটো হৈছে বেক চাইডটো আৰু এইটো থাকিব ফ্ৰণ্ট চাইডটো। যিটো কালাৰে ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। মাত্ৰ 420 টকা আৰু শ্বিপিং 50 ৰুপিজ পৰিব। কালাৰ যথেষ্টকেইটা আহিছে আৰু এটা কালাৰ আহিছে, গোটেইকেইটা কিন্তু বৰ ধুনীয়া আৰু ইউনিক কালাৰ হয়। এই কালাৰ চাওক, একদম ওচৰৰ পৰা দেখুৱাইছোঁ, খুব ধুনীয়া হয়, ইউনিক কালাৰ। যদি এইটো ভাল লাগিছে আপোনালোকৰ, এইটো স্ক্ৰীনশ্বট লৈ ল'ব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। ডাঙৰ বেগ হয়, ইয়াতে যথেষ্টখিনি বস্তু আপোনালোকে কেৰি কৰিব পাৰিব, ষ্টাইলিছ হয়। এই চাওক, আৰু ইয়াৰে অন্য এটা কালাৰ দেখুৱাইছোঁ, ব্লেক কালাৰটো আহিছে। এইটো চাওক, ইয়াৰে ব্লেক কালাৰটো আহিছে। ব্লেকটো যদি ভাল লাগিছে ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব। ব্লেকটো ভাল লাগিলে ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব। ফ্ৰণ্ট চাইডটো হৈছে এইটো হৈছে ইয়াৰ ফ্ৰণ্ট চাইডটো। নেক্সট আৰু এটা ধুনীয়া ডিজাইন দেখুৱাইছোঁ আৰু পূজা স্পেচিয়েল কালেকশ্যন, যিহেতু গোটেইবোৰ লেটেষ্ট আপডেট হয়। দেখুৱাওঁ, তাৰ মাজতে আপোনালোকক জনাওঁ, বস্তুসমূহ মোৰ পৰা পাৰ্চেছ কৰাৰ আগত আপোনালোকে এবাৰ অনলাইন বা অফলাইন মাৰ্কেটখন চেক কৰি চাব, বা কোৱালিটি ৱাইজ প্ৰডাক্টসমূহ আপোনালোকে ৰিজনেবল প্ৰাইজত পাইছেনে নাই চেক কৰিহে মোৰ পৰা পাৰ্চেছ কৰিব। যদিহে আপোনালোকে ৰিজনেবল বুলি ভাবে, তেতিয়াহে মোৰ পৰা বস্তুসমূহ পাৰ্চেছ কৰিব। নেক্সট কালাৰটো চাওক, আৰু নতুন ডিজাইন হয়, বেষ্ট কালাৰত আছে, বহুত ধুনীয়া হয়। দেখিছেনে কিমান ধুনীয়া এটা ষ্টাইলিছ বেগ হয়। এইটো আপোনালোকে স্লিং বেগ হিচাপতো ল'ব ইচ্ছা কৰিলে ল'ব পাৰিব। ভিতৰৰ ফালে ধুনীয়াকৈ বেল্ট দিয়া আছে। এইটো ভিতৰৰ চেম্বাৰটো হয়, ভিতৰ ফালে আপোনালোকে বেল্টটো পাই যাব, বহুত ধুনীয়া। এইটোৰ প্ৰাইচো 420 হয়। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া এটা ষ্টাইলিছ বেগ হয়, অনলি 420 পাব। ইয়াৰ কালাৰ অপশ্যন আছে, সেইটো দেখুৱাইছোঁ। ইয়াৰে নেক্সট কালাৰটো চাওক, এইটো ব্ৰাউন কালাৰত আছে, খুব ধুনীয়া, অনলি 420 ৰুপিজতে ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। গোটেইকেইটা কালাৰে বহুত ধুনীয়া ষ্টেণ্ডাৰ্ড লুক দিয়া, লগতে যিহেতু বেল্ট আছে বেল্টটো ইউজ কৰিব পাৰিব। নেক্সট আৰু এটা বৰ ধুনীয়া কালেকশ্যন দেখুৱাইছোঁ, এয়া জুটৰ ওপৰত থাকিব। এইটো হৈছে এটা ষ্টাইলিছ জুট বেগ হয়।
দেখিছেনে বহুত ধুনীয়া এয়া আপোনালোকে বেল্টটো ইউজ কৰিব পাৰিব হেন আৰু স্লিং দুটা হিচাপতে ল'ব পাৰিব এইটো কালাৰটো পিংক কালাৰত আছে ফ্ৰণ্ট সাইডটো থাকিব এইটো আছে ফ্ৰণ্ট সাইডটো বহুত ধুনীয়া প্ৰাইসটো আহিব মাত্ৰ 250 रुपीस মাত্ৰ 250 টকা ধুনীয়াকৈ ল'ব পাৰিব এইটো আপোনালোকে সেম ডিজাইনত এটা শিপিঙত দুটা ল'ব পাৰিব এইটো ডিজাইনত বেক সাইডে আপোনালোকে কনস্ট্ৰা পকেট থাকিব এইটো হৈছে এটা চেম্বাৰ খুব ধুনীয়া কালেকশ্যন এটা ষ্টাইলিছ লাগিব ল'লে এইটো ভিতৰৰ চেম্বাৰটো থাকিব এইটো ধুনীয়াকৈ হাফ লিটাৰৰ পানী বটল এটা ল'ব পাৰিব ইয়াতে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইসটো আহিব মাত্ৰ 250 रुपीस খুব ধুনীয়া হয় একদম ওচৰৰ পৰা দেখুৱাইছো 250 रुपीसত ল'ব পাৰিব ইয়াৰ আৰু এটা কালাৰ অপচন আছে সেইটো এইটো হৈছে ইয়াৰ কালাৰ অপচন এইটো হৈছে কালাৰ অপচন এইটো কালাৰ ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব দুটাই খুব মৰম লগা ইয়াৰ লগতো আপোনালোকে স্লিং বেগ হিচাপত ল'ব পৰা সুবিধা আছে যেটোৱে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব কালাৰ দুটাই আছে পিংক আৰু এইটো ফিৰোজা কালাৰ হোৱাইট আৰু ফিৰোজা কম্বিনেশ্যনত আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 250 रुपीसত ল'ব পাৰিব आज ভিডিঅ'ত আপোনালোকে ব্ৰাইডেল বেগ বহুতে বিচাৰিছিলে আৰু ব্ৰাইডেল বেগ এটা খুব ভাল পাইছিলে আজি যেনেকুৱা ব্ৰাইডেলত লৈ আহিছো এইটো চাওক ইমান ধুনীয়া এটা ষ্টাইলিছ ব্ৰাইডেল বেগ হয় গতিকে আপোনালোকে মিছ নকৰিব চাওক ইমান ধুনীয়া এটা ব্ৰাইডেল কালেকশ্যন হয় এইটো সিলভাৰত আছে এইটো সিলভাৰত থাকিব যদি হ্যান্ডবেগ হিচাপত ল'ব বিচাৰিছে বা এইটো স্লিং বেগ এনেকৈ হ্যান্ডবেগ হিচাপতো ল'ব পাৰিব আৰু স্লিং বেগ হিচাপতো ল'ব পাৰিব যেহেতু ব্ৰাইডেলৰ বেগ হয় ইয়াতে কি ল'ব পাৰিব মই আৰু নকলেও হ'ব বহুত ধুনীয়া একদম ওচৰৰ পৰা দেখুৱাইছো খুব ধুনীয়া কালেকশ্যন এটা ভিতৰত আপোনালোকে দুটা চেম্বাৰ পাব ভিতৰত এনেকৈ দুটা চেম্বাৰ থাকিব এই দুটা চেম্বাৰ থাকিব স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব এইটোৰ প্ৰাইসটো জানিবলৈ আপোনালোকে স্ক্ৰীনশ্বট লৈ মেছেজ কৰিব কাৰণ এইটোৰ প্ৰাইসটো মই এতিয়ালৈ গম পোৱা নাই আপোনালোকে মেছেজ কৰিলে মই জনাই দিম বাৰু এইটো সিলভাৰত আছে কালাৰ অপচন আছে ইয়াৰে কালাৰ অপচন কেইটাও দেখুৱাই দিছো ইয়াৰে নেক্সট কালাৰটো গোল্ডেনত আছে ওয়াও কালেকশ্যন হয় একদম ওচৰৰ পৰা দেখুৱাইছো চাওকচোন কিমান যে ধুনীয়া এটা কালেকশ্যন হয় আপোনালোকে বহুত বেছি ভাল পাব এইটো এসা মই হ্যান্ডবেগ হিচাপত লৈ কিনে দেখুৱাইছো আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহলে স্ক্ৰীনশ্বট লৈ WhatsApp মেছেজ কৰিব এসা নেক্সট কালাৰটো ৰ'জ গোল্ডত আছে যদি কোনোবাই লেহেঙ্গা পিন্ধিছে তেতিয়াহলে লেহেঙ্গাৰ লগত বা ওয়েস্টাৰ্ণ কালেকশ্যনৰ লগতো আপোনালোকে ইয়াত এইটো কালাৰ ল'ব পাৰিব এইটো কালাৰ লৈ ল'ব পাৰিব সেম হয় ইয়াতো আপোনালোকে হেন আৰু স্লিং বেগ হিচাপত ল'ব সুবিধা আছে ৰ'জ গোল্ডটো কেমেৰাত যেটো কালাৰ হয় হেটো নাহে এটো সিলভাৰ যেন লাগিছে এটো ইয়াতে চালে আপোনালোকে গম পাব কিমান ধুনীয়া হয় আপোনালোকে গম পাইছে কিমান যে ধুনীয়া এটা ষ্টাইলিছ বেগ এটো ৰ'জ গোল্ডত আছে গোল্ডেন আৰু ৰ'জ গোল্ড তেনেকুৱা মিক্স হয় যদি আপোনালোকৰ এইটো ভাল লাগিছে এই কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব এই কালাৰটো ভাল লাগিলে এই কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব মই এইখিনি বেছিকৈ দেখুৱাইছো যাতে অকমান হ'লেও কেমেৰাত আহে এইটো লাগে ব্ৰাইডেলৰ এই বেগটো বহুতে বিচাৰি আছিলে এইটো আপোনালোকে হেন আৰু স্লিং দুটা হিচাপত ল'ব পৰা কালেকশ্যন দুটা চেম্বাৰ আছে আৰু এইটো প্ৰাইসটো 350 আছিলে যেহেতু বস্তুটো ষ্টক আউট হৈছিলে ইয়াৰে মই মাত্ৰ আৰু দু পিস পাইছো যিসকলে ল'ব বিচাৰি আছিলে ল'ব পাৰিব এইটো আহিছে সিলভাৰত আছে ল'ব বিচৰা সকলে আপোনালোকে ল'ব পাৰিব 350 মাত্ৰ দু পিস বৰ্তমান ষ্টকত পাইছো আপোনালোকৰ কাৰণে দেখুৱাই দিলো এইটো নেক্সট এটা এইবোৰ নেক্সট আপোনালোকৰ এনগ্লাভ পাৰ্স দেখম আৰু এইকেইটা আপোনালোকে যিকোনো টাইমত ল'ব পৰা কালেকশ্যন হয় হেন আৰু স্লিং দুটা হিচাপতে ল'ব পাৰিব কালাৰ কি আছে দেখুৱাইছো ডিজাইন দেখুৱালো প্ৰথমতে এইটো আছে ডিজাইনটো এইটো আছে ডিজাইনটো একদম ফাইন কৰি থাকে এইটো এনগ্লাভ পাৰ্স হয় এইটো আপোনালোকে বিয়াটো লৈ যাব পাৰিব এনে নৰমালিও আপোনালোকে এইটো ইউজ কৰিব পাৰিব একদম ওচৰৰ পৰা দেখুৱাইছো নৰমেল বহুত বেছি ডাঙৰো নহয় বহুত সৰুও নহয় ধুনীয়া নৰমেল হয় আৰু ভিতৰত আপোনালোকে এই চেইন পাব এই চেইনডাল খুব ভাল কোৱালিটিৰ চেইন ইউজ কৰা গৈছে ইয়াতে আপোনালোকে কোলা পৰা তেনেকুৱা প্ৰবলেম নাপায় চেইনডাল আপোনালোকে যদি হ্যান্ডবেগ হিচাপত ল'লে ল'ব পাৰিব যদি কেতিয়াবা স্লিং বেগ হিচাপত ল'ব বিচাৰে তেতিয়া স্লিং বেগ হিচাপতো ল'ব পাৰিব ভিতৰখন এনেকুৱা ধৰণৰ হ'ব মোবাইলটো ইজিলি আহি যাব যদি আপোনালোকৰ ভাল লাগিছে এই কালাৰটো তেতিয়াহলে স্ক্ৰীনশ্বট লৈ ল'ব কালাৰ যেটোৱে ভাল লাগে বা কাৰোবাক গিফট মাহতক বিশেষকৈ গিফট কৰিব বিচাৰিলে কালাৰটো দিব পাৰিব ইয়াৰে মূল্য আহিব মাত্ৰ যদি ভাল লাগিছে ইয়াৰ মূল্য আহিব মাত্ৰ 230 रुपीस মাত্ৰ 230 টকা দিয়া গৈছে কালাৰ কি আছে দেখুৱাইছো যেটো কালাৰে ভাল লাগে হেতুৱে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে আৰু এটা কালাৰ আছে এটো মেৰুন কালাৰত আছে বহুত ধুনীয়া কালাৰ এই কালাৰটো ভাল লাগিলে এটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আহিব এটো ব্ল্যাক কালাৰ এটো আহিব ব্ল্যাক কালাৰ এটো ব্ল্যাক কালাৰ
যদি পিংক কালাৰটো ভাল লাগে তেতিয়াহ'লে পিংক কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ওচৰৰ পৰা দেখুৱাইছোঁ এইটো পিংক কালাৰত থাকিব এইটো পিংক কালাৰত থাকিব নেক্সট কালাৰটো এইটো হোৱাইট কালাৰত আছে হোৱাইটত যদি কাৰোবাক গিফ্ট কৰিব বা নিজেও ল'ব বিচাৰিছে এইটো হোৱাইট কালাৰত ল'ব পাৰিব মাত্ৰ 230 টকা এইটো এটা খুব ধুনীয়া কালাৰ এই কালাৰটো ভাল লাগিলে এই কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব এইটো গ্ৰীণ কালাৰ গোটেইকেইটা কালাৰে খুব ধুনীয়া যিটো কালাৰে আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব এইটো আপোনালোকে এটা শ্বিপিঙত দুটা ল'ব পাৰিব সৰু বাচ্চাৰ কাৰণে কেইটামান খুব মৰম লগা কালেকশ্যন দেখুৱাইছোঁ খুব ধুনীয়া এটা ভেনিটি বেগ হয় এয়া চাওক এইটো এটা হয় ভিতৰ ফালে আপোনালোকে এইটো চেম্বাৰ পাব মোবাইলটো যদি ভৰাই ল'ব বিচাৰে মোবাইলটো ল'ব পাৰিব সৰু বাচ্চাখিনিক আপোনালোকে গিফ্টৰ কাৰণে ল'ব পাৰিব স্লিং বেগ হিচাপত লোৱাৰো সুবিধা আছে যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব বাৰ্থডে গিফ্টৰ কাৰণে খুব ধুনীয়া এটা কালেকশ্যন এইটো আছে গল্ডেন লুকত আছে এইটো ইয়াৰে আৰু এটা কালাৰ আছে পিংক কালাৰ আছে বাচ্চাবিলাকৰ ফেভৰেট কালাৰ পিংকটো ভাল লাগিলে পিংকটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো ইয়াৰে আহিব 150 ৰুপিজ ইয়াৰ প্ৰাইচটো 150 আহিব নেক্সট আৰু এটা কালাৰ আছে এইটো চিলভাৰ কালাৰত আছে যিটো কালাৰে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব 150 ৰুপিজত ল'ব পাৰিব লাষ্ট ভিডিঅ'ত এটা বেগ খুব বেছি ট্ৰেণ্ডিঙত আছিলে আৰু সেই বেগটো কালাৰ অপশ্যন মই অন্য এটা বেগত পালোঁ কাৰণ সেইদিনা যিহেতু মই প্ৰত্যেক দিনা এটা ভিডিঅ'ত এটা বেগ আনবক্সিং কৰোঁ সেই ভিডিঅ'টোত অনলি ব্লেক কালাৰটো আছিলে আজি দেখুৱাব ওলাইছোঁ সেই বেগটোৰে ছেইম ডিজাইনত কালাৰ অপশ্যন আপোনালোকে পাই যাব যিসকলে বিচাৰি আছিলে অন্য কালাৰ যদি ল'ব বিচাৰিছে ল'ব পাৰিব ব্লেকত নাই যিকেইটা কালাৰ আছে মই দেখুৱাই দিছোঁ এইটো চাওক খুব ধুনীয়া একদম ষ্টাইলিছ ফেঞ্চি আইটেম হয় পূজাত ল'ব সকলোৱে আপোনাক চাই থাকিব একদম পুৰা ফেঞ্চি আইটেম হয় হেণ্ডবেগ হিচাপতো ল'ব পাৰিব আৰু স্লিং বেগ হিচাপতো ল'ব পাৰিব খুবেই ধুনীয়া এটা ষ্টাইলিছ কালেকশ্যন হয় আৰু ভিতৰত দুটা চেম্বাৰ আছে ভিতৰত দুটা চেম্বাৰ দি আছে এনেকৈ ইউজ কৰিব পাৰিব আৰু এইডাল বেল্ট আজিকালি খুব বেছি চলি আছে আৰু এইটো নতুন ষ্টাইলত দিয়া গৈছে এইটো বেল্ট হিচাপত ল'ব পাৰিব স্লিং বেগ হিচাপত ল'লে যদি আপোনালোকৰ ভাল লাগিছে এই কালাৰটো তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ মূল্য 420 আছিলে আৰু এটা ইয়াৰ কালাৰ অপশ্যন আছে ছেইম ডিজাইন ছেইম হয় এইটো পিংক কালাৰত আছে পিংকটো খুব মৰম লগা পিংক হয় এইটো চাওক যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লগতে আপোনালোকক জনাই নেক্সট ভিডিঅ'টো আপোনালোকক এনেধৰণৰ এটা বেগ আনবক্সিং কৰি দেখুৱাম এই বেগটোত যিখিনি ডিজাইন থাকে সেইখিনি আপোনালোকে নতুনকৈ আপডেটটো পাই যাব তাৰ মাজতে গহনাৰো ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে সেইবোৰো আপডেট দিম অতি সোনকালে ভিডিঅ' লৈ আহিম যিহেতু পূজা আহি আছে লগতে বিয়াৰ পূজাৰ ছিজন আহি গৈছে আপোনালোকে টাইমলৈ ৰখি থকাতকৈ এতিয়াই বস্তুসমূহ পাৰচেছ কৰি থ'ব তেতিয়া আপোনালোকে সোনকালে ডেলিভাৰীটো হৈ যাব আৰু নতুন আপডেটবোৰো লগে লগে পাই যাব আজিলৈ এৰিছোঁ ধন্যবাদ জনাইছোঁ